নমস্কাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনৰ কৃষি বিজ্ঞান কেন্দ্ৰ বঙাইগাঁৱৰ দ্বাৰা আয়োজন কৰা পোষণ অভিযান আৰু বৃক্ষৰোপণ কাৰ্যসূচীৰ এটি ভিডিঅ' আপোনালোকলৈ আগবঢ়োৱা হ'ল। ইয়াতে মই চিনাকি কৰি দিছোঁ ডক্টৰ পারভেজ আহমেদ, তেখেত সৰ্বসিংহ কৃষি মহাবিদ্যালয়ৰ প্ৰবক্তা। তেতিয়া ভাস্কৰ জ্যোতি শৰ্মা, তেখেত সৰ্বসিংহ মহাবিদ্যালয় কৃষি মহাবিদ্যালয়ৰ প্ৰবক্তা। আমাৰ ব্লক প্ৰগ্ৰেম মেনেজাৰ সৃজন গ্ৰাম ব্লকৰ বাইদেউক মই চিনাকি কৰি দিছোঁ। আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰ আগতে আপোনালোকে পাইছিলে ডক্টৰ চিন্ময় শৰ্মা ছাৰ, এতিয়া তেখেত যোৰহাটলৈ বদলিকৰণ হৈছে। আৰু আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰ এতিয়া মুৰব্বীৰ চাৰ্জত আছে আমাৰ ডক্টৰ গৌৰাংগ দাস, তেখেতকো মই এই সুযোগতে চিনাকি কৰি দিছোঁ। এই সভাৰ সভাপতি ৰূপে পৰিচালন কৰিবৰ কাৰণে আমাৰ ডক্টৰ মৰমী বৰঠাকুৰ তালুকদাৰ বাইদেউ এই সভাত আদৰণি জনাইছোঁ। কিমান প্ৰটিন আছিল, ক'ত কিমান আইৰণ আছিল আমি চাবও পাৰোঁ, বেলেগক দিহাও দিব পাৰোঁ। অত্যন্ত গুৰুত্বপূৰ্ণ, বৰ ভাল পালোঁ, ধন্যবাদ জনালোঁ। এইবাৰ পুষ্টি বাগিচাৰ ওপৰত সজাগতা বিষয়ক শীৰ্ষক বিষয়ত ক'ব ভাস্কৰ জ্যোতি শৰ্মাদেৱে, তেখেতক অনুৰোধ জনাইছোঁ। মই আগতেও কৈছোঁ আৰু আজিও আকৌ কওঁ, মানুহে কৃতজ্ঞতাৰ কথা প্ৰশংসা সদায় মুখৰ আগত কৰিব লাগে, পিছলৈ থলে নহয়। মৰাৰ পাছত ডাঙৰ ডাঙৰ মালা দি লাভ নাই, যদি জীয়াই থাকোঁতে আমি তেখেতক সমালোচনা কৰোঁ। গতিকে মই কৃতজ্ঞতা পুনৰবাৰ জনাইছোঁ। কৃতজ্ঞতা হৈছে দেৱতাৰ গুণ আৰু ঘৃণা কৰাটো হৈছে অসুৰৰ। গতিকে মই আজিৰ যি পোষণ অভিযান আৰু বৃক্ষৰোপণ কাৰ্যসূচী, মই কাৰ্যসূচীখন চাই পেলাই আৰু মেইজ মানে মাকৈ, জানেনে মাকৈ, এইবিলাক আৰু আপোনালোকৰ মাজত বিভিন্ন, যদিও আপোনালোকে প্ৰগ্ৰেছিভ কিছুমান ওমেন ফাৰ্ম ওমেনো আছে, আছেনে? গতিকে আপোনালোকে জানিব ভালকৈ, গতিকে সিহঁতৰ আপোনালোকে জানেই বা খুৱাই আছে বাচ্চাবিলাকক বা বিভিন্ন ধৰণৰ খাদ্য ইয়াত লৈ আছে। তাৰ বেলেগ বেলেগ ধৰণৰ আছে, এটা আছে আমাৰ খুব বেছিকৈ খায় সেইবোৰ কুজি থেকেৰা আৰু সৰু সৰু থেকেৰা। কিছুমান মানুহ কিছুমান গাঁৱে গাঁৱে আছে, সকলোৰে ঘৰত থকা বস্তুবোৰ নহয়, ডাঙৰ গছ হয় প্ৰত্যেকে ৰুব নোৱাৰে। সেই থেকেৰা খালে আমি প্ৰচুৰ পৰিমাণত এণ্টি অক্সিডেণ্ট পাওঁ, আৰু সেই এণ্টি অক্সিডেণ্টে আমাৰ দেহত কেনেকুৱা ধৰণৰ ভাল প্ৰভাৱ পেলায় সেই পাৰ্ভেজ ছাৰে ইতিমধ্যে কৈ গৈছে, সেইবিলাক কথা মনে হয়। তাৰপিছত আৰু কি থাকে আমাৰ, কল থাকে দুজোপা মানে, কল পৰিপুষ্টিৰ খুব ভাল উৎস, তাতে আমাৰ ভিটামিনৰ ভিতৰত বি ভিটামিন থাকে কিছু, আৰু মিনাৰেল যিবিলাক থাকে, পটাচিয়াম বিশেষকৈ, পটাচিয়াম আৰু তেনেকুৱা আইৰণো অলপ থাকে, কম থাকে আইৰণো অলপ থাকে, তো এইবিলাক বস্তু আমি
কৰিছো ইফকো আৰু যিখিনি গছপুলি আমাৰ বঙাইগাঁও জিলাৰ যিটো ছ'চিয়েল ফৰেষ্ট্ৰি তাৰ পৰা আমাক অভয়পুৰী ব্ৰাঞ্চৰ পৰা আমাক ফ্ৰীকৈ দিছে 100 গছপুলি সেই ছ'চিয়েল ফৰেষ্ট্ৰিকো আমি কৃষি বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ এই সুযোগতে এতিয়া আমাৰ বিতৰণ আমি আচলতে সবকে পিছত দিম এতিয়া আমাৰ এটা আনুষ্ঠানিকভাৱে